Hi guys, welcome to my YouTube channel. Aaj eti notun video le apnalokok swagatam janaisu aru aji ami ahisu planetarium taraghar grihot mane chiriya khana sabo jam boli bhabisilu kintu usorote asile ami jot thaku rumot kintu borokhunor karone tat nogolu etia bhabilu ki planetarium e chai ahu to yate ahisu aru jiji paru dekhabole chesta korim etia ticket logo bhitor ja Ticket loi etia taraka grihor bhitorot humalu aru ami etia mane bhitorot boisu planetarium photo maribo nidie tothapito clip to loisu aru se phale swa hol amar etia jamge aru kot jao chao ei phale yote photo uthi ase to aru jiji paru dekhwa bolai chesta korim Hi, restaurant Rajasthani Thali. Rajasthani Thali. Kiba iman bhalkoi moi najano. Tat jam sage. To bole dekhwa apnalogo. Chai thago. Ami etia Rajasthani restaurant to goi asu kintu khuskari gari. Location to chai chai kintu बहुत टाइम खुश करी दो आइए बने यार वो मन से यार ये पालो घूमर ट्रेडिशनल थाली रेस्टोरेंट यार फितर ले जाओ यार फितर वो आहिलो लिफ्ट तो ठीक हो गए सो Lift to the floor. Go away, so. Okay. restaurant or restaurant to the floor. Go away, so. I'm going to ইমান ধুনিয়া কৰ হজাইছে ৰেষ্টুৰেণ্টখন বহুত ভাল লাগিলে কৈ আৰু এ আমাক পাগুৰিয়া কইনে কিয়ে কৈ পিন্ধাই দিছে মানে কিবা এটা বেলেগে ফিল আহি গৈছে আৰু পিন্ধাৰ লগে লগে কিবা এটা বেলেগ ভাল লাগিছে কৈ ইমান ধুনিয়া মানে ট্ৰেডিশনেল বস্তু বিলাক ৰাখিছে বহুত ভাল লাগিছে কৈ ফ্ৰেণ্ডছ এয়া এয়া মোৰ থালি ৰেডি আৰু ইমান ধুনিয়াকৈ সজাই দিছে অলকে আৰু কি কি দিছে মই সকলোৰে নামবোৰ নাজানো ইমান ধুনিয়া দেখাত মানে ইমান ধুনিয়া হৈছে আৰু খায়ো টেষ্টি লাগিছে লাষ্টত রাইস আৰু দাইল দিছে আৰু হালবা তাৰ কাৰণে হেতু ক্লিপ লৈ ললো লাষ্টৰ ফালে আৰু এতিয়া খাবলৈ ধৰিছো আৰু কি খাও কি নাখাও লাগি গৈছে ইমানবোৰ বস্তু দিছে আৰু ৰেষ্টুৰেণ্টখনৰ নিয়মখিনি ইমানেই ভাল লাগে গৈ পোৱাৰ লগে লগে নমস্কাৰ দিব হাত ধুৱাই দিব মানে বহুতেই বেছি ভাল লাগে বহুত সন্মান কৰে আৰু এবাৰ গোটেই ৰেষ্টুৰেণ্টখনে দেখুৱাই দিছোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাই দিব Hello,
তার পৰা এতিয়া যামগে আৰু ৰুমত কেনে লাগিল ভন্টি হ'ল খাই লৈ ৰ বহুত ধুনীয়া বহুত ধুনীয়া ধুনীয়া কিন্তু মানে সব মিঠা মিঠা খাব মানে আমি অলপ টান পাওঁ আৰু অসমীয়া মানুহবিলাকে এয়া কথা তো ফ্ৰেণ্ডছ ৰুমত আহি পালোঁ আহি মানে বহুত টাইম হ'ল আহি পাব আৰু ৰাস্তাত মানে ভিডিঅ' বনাব নোৱাৰিলোঁ কাৰণ বহুত বেছি বৰষুণ আহিছিলে তাৰ কাৰণে ভিডিঅ' বনোৱাটোতো সম্ভৱ নাছিলে আৰু আৰু ভাগৰো লাগিছিলে আহি ফ্ৰেছ হ'লোঁ তাৰপিছত অকণমান টাইম জিৰালোঁ জিৰাই কিনে ভাবিলোঁ ভিডিঅ'টো এণ্ড কৰোঁ বুলি তো আজি ভ্লগটো চাই কেনে পালে আপোনালোকে কমেণ্টত জনাব মই যিমানখিনি পাৰোঁ আৰু আপোনালোকক দেখুৱাইছোঁ সো কেনে পালে কমেণ্টত জনাব যদি ভাল লাগিলে ভ্লগটো চাই তেতিয়াহ'লে শ্বেয়াৰ কৰিব আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব তো আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ইয়াতে কৰিলোঁ তাৰ জেগা নিব